শ্বৰ্ট ট্ৰিক্স অৰ্থাৎ আপোনালোকে সকলোৱে জানে যে শ্বৰ্ট ট্ৰিক্স অবিহনে কম্পেটেটিভ এক্সাম ক্লিয়াৰ কৰা খুবেই কঠিন কথা গতিকে মই আজি আপোনালোকলৈ লৈছো দুই ধৰণৰ ধামাকাদাৰ শ্বৰ্ট ট্ৰিক্স আপোনালোকে চাই সঁচাকে আচৰিত হৈ যাব মাত্ৰ একৰ পৰা পাঁচ ছেকেণ্ডৰ ভিতৰত আপোনালোকে উলিয়াব পাৰিব গণিতৰ উত্তৰ গতিকে আপোনালোকে গঢ় উলিওৱা লগতে অনুপাত সমানুপাতৰ পৰা সম্পূৰ্ণকে চাব ভিডিঅ'টো স্কিপ নকৰিব লগতে আপোনালোক সকলোৱে ভিডিঅ'টো প্ৰথমে লাইক কৰি লব প্ৰথম দহটা স্বাভাৱিক সংখ্যাৰ গঢ় উলিওৱা মানে এই প্ৰশ্নটো আপোনালোকে সমাধান কৰাৰ প্ৰথমে এটা কথা জানিব লাগিব যে স্বাভাৱিক সংখ্যা মানে কি আপোনালোকক সকলোকে কওঁ যে যিসকলে নাজানে স্বাভাৱিক সংখ্যা হ'ল গণনাৰ বাবে আমি যিবোৰ সংখ্যা ব্যৱহাৰ কৰোঁ আটাইবোৰ সংখ্যাকে স্বাভাৱিক সংখ্যা বুলি কওঁ অৰ্থাৎ একৰ পৰা আৰম্ভ কৰি অসীম সংখ্যকলৈ যিমানবোৰ বাস্তৱ সংখ্যা আছে আটাইবোৰ সংখ্যকাকে আমি স্বাভাৱিক সংখ্যা বুলি কওঁ কিন্তু প্ৰশ্নটোত আমাক কি কৈছে যে প্ৰথম দহটা স্বাভাৱিক সংখ্যাৰ গড় কিমান প্ৰথম দহটা স্বাভাৱিক সংখ্যা মানে আমি কি কি লিখিম যে একৰ পৰা দহলৈকে যি কেইটা স্বাভাৱিক সংখ্যা আছে এই আটাইকেইটা সংখ্যা যদি আমি যোগ কৰোঁ সেই যোগ ফলটোৰ গঢ় কিমান হ'ব আমাক সেইটো সুধিছে গতিকে চাওক আপোনালোকে এনেকৈ কিছুমানে লিখিব পাৰে যে এক যোগ দুই যোগ তিনি যোগ চাৰি যোগ এনেকে এনেকৈ আপোনালোকে দছলৈকে লিখিব পাৰে মই নোৱাৰে বুলি নকওঁ কিন্তু প্ৰশ্নটোত যদি আপোনালোকক কয় যে ইয়াত প্ৰথম দহটা নিদি এনেকে যদি দিয়ে প্ৰথম এশটা স্বাভাৱিক সংখ্যাৰ গঢ় কিমান তেতিয়া আপোনালোকে কিমান যোগ কৰিব এশলৈকে যোগ কৰি গৈ থাকিব নেকি নিশ্চয় নাযায় তেতিয়া আপোনালোকৰ কনফিউজ হৈ যাব যে কেনেকৈ আমি এই প্ৰশ্নটো সমাধান কৰিম গতিকে এই প্ৰশ্নটোৰ বাবে মই আজি আপোনালোকলৈ লৈছোঁ এটা ধামাকাৰ্ডাৰ শ্বৰ্ট ৰিক্স অৰ্থাৎ আপোনালোকে মাত্ৰ একৰ পৰা পাঁচ ছেকেণ্ডত কৰিব পাৰিব এই প্ৰশ্নটোৰ সমাধান গতিকে ইয়াৰ বাবে আপোনালোকে কি কৰিব লাগিব প্ৰথমে আপোনালোকে এনেকে এটা এন লিখিব লাগিব এন মানে হৈছে যে কিমানটা সংখ্যা আছে সেই সংখ্যাৰ সংখ্যাটো এন তাৰপিছত আপোনালোকে ইয়াৰ লগত যোগ দিব লাগিব এক আৰু এইটোক আপোনালোকে দুইৰে হৰণ কৰিব লাগিব এইটোৱেই হৈছে সূত্ৰ আৰু এই সূত্ৰটো ফ'ল' কৰাৰ লগে লগে আপোনালোকে পাই যাব এই প্ৰশ্নটোৰ উত্তৰ গতিকে ইয়াত এনৰ মান কিমান হ'ব আপোনালোকে সকলোৱে দেখিছে যে দহটা স্বাভাৱিক সংখ্যা গতিকে এনৰ মান হ'ব ইয়াতে দহ তাৰপিছত যোগ এক দছে একে কিমান হ'ব এঘাৰ হ'ব হয়নে আৰু এঘাৰটোক যেতিয়া আপোনালোকে দুইৰে হৰণ কৰিব তেতিয়া আপোনালোকে উত্তৰ পাব পাঁচ দশমিক পাঁচ অৰ্থাৎ প্ৰথম দহটা স্বাভাৱিক সংখ্যাৰ গঢ় কিমান হ'ব পাঁচ দশমিক পাঁচ হ'ব আৰু এই ডি নম্বৰ অপশ্যনটো হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ বন্ধুসকল নিশ্চয় আপোনালোকে সূত্ৰটো বহুত বেছি ভাল পাইছে আৰু সঁচাকৈ যদি আপোনালোকে সূত্ৰটো ভাল পাইছে তেতিয়াহ'লে আপোনালোকৰ যি নোটছবুক নোটছবুকত এই প্ৰশ্নবোৰ নোট কৰি ৰাখিব লগতে ভিডিঅ'টো যদি লাইক নকৰাকৈ আছে তেতিয়াহ'লে সকলোৱে ভিডিঅ'টো লাইক কৰি ল'ব বন্ধুসকল চাওক আগবাঢ়িছোঁ পিছৰটো প্ৰশ্ন লৈ একেই ধৰণৰ প্ৰশ্ন লৈছোঁ মাত্ৰ প্ৰশ্নটো অকণমান বেলেগ লৈছোঁ যে এইবাৰ লৈছোঁ প্ৰথম দহটা যুগ্ম সংখ্যাৰ গঢ় কিমান যুগ্ম সংখ্যা বুলি কোৱাতে আপোনালোকে নিশ্চয়কৈ সকলোৱে জানে যে যিবোৰ সংখ্যাক দুইৰে হৰণ কৰিব পাৰোঁ আটাইবোৰ সংখ্যাকে আমি যুগ্ম সংখ্যা বুলি কওঁ যেনে দুই চাৰি ছয় আঠ এনেকে যিবোৰ সংখ্যা আছে সেই আটাইবোৰ সংখ্যাক আমি কি সংখ্যা বুলি কওঁ যুগ্ম সংখ্যা বুলি কওঁ গতিকে ইয়াত আপোনালোকে চাওক যি যিহেতু যুগ্ম সংখ্যাৰ আমাক গঢ় উলিয়াব দিছে প্ৰথম দহটা গতিকে প্ৰথম দহটা যুগ্ম সংখ্যা কি হ'ব দুই চাৰি ছয় আঠ এনেকৈ এনেকৈ কলৈকে যাব বিছলৈকে যাব লাগিব তেতিয়া কি পাম প্ৰথম দহটা যুগ্ম সংখ্যা পাম গতিকে আপোনালোকে এনেকৈ কৰিব পাৰে মই নোৱাৰে বুলি নকওঁ এইবাৰো কৈছোঁ যে প্ৰথম দহটা যুগ্ম সংখ্যা আপোনালোকে এবাৰ এবাৰকৈ যোগ কৰি পিছত মানে দছেৰে হৰণ কৰিব পাৰে কিন্তু এনেকৈ কৰিলে নিশ্চয় আপোনালোকৰ সময় বহুত লাগিব গতিকে ইয়াৰ বাবেও মই লৈ আহিছোঁ আপোনালোকলৈ বহুতেই গুৰুত্বপূৰ্ণ এটা সূত্ৰ যিটো সূত্ৰ প্ৰয়োগ কৰে আপোনালোকে মাত মাত্ৰ এক ছেকেণ্ডত কৰিব পাৰিব এই প্ৰশ্নটোৰ উত্তৰ অৰ্থাৎ আপোনালোকে প্ৰথম কথা এই যিটো প্ৰশ্ন এনেকুৱা ধৰণৰ যদি যুগ্ম সংখ্যাৰ গড় উলিয়াব দিয়ে তেতিয়াহ'লে প্ৰথমে আপোনালোকে লক্ষ্য কৰিব লাগিব ইয়াত এনৰ মান কিমান দিয়া আছে আপোনালোক সকলোৱে দেখিছে যে ইয়াত এনৰ মান দিয়া আছে দহ গতিকে দছৰ লগত আপোনালোকে এক যোগ কৰি দিয়ক আৰু এইটোৱেই হৈছে গড় অৰ্থাৎ ইয়াৰ সূত্ৰটো হৈছে এন প্লাছ ওৱান এই সূত্ৰটো আপোনালোকে মনত ৰাখিব মাত্ৰ এক ছেকেণ্ডত আপোনালোকে এই প্ৰশ্নটোৰ উত্তৰ কৰিব পাৰিব আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন এটা নহয় এটা পৰীক্ষাত আপোনালোকে লিখিব লাগিব এইটো গেৰাণ্টি গতিকে আপোনালোকে চাওক প্ৰথম দহটা যুগ্ম সংখ্যাৰ গড় কিমান হ'ব দছে একে এঘাৰ অৰ্থাৎ যিটো বি নম্বৰ অপশ্যন বি নম্বৰ অপশ্যনটো হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ নিশ্চয় আপোনালোক সকলোৱে বুজি পাইছে নহয়নে গতিকে আগবাঢ়িছো পিছৰটো প্ৰশ্ন লৈ একেই ধৰণৰ প্ৰশ্ন লৈছো পিছৰটো প্ৰশ্ন আপোনালোকে সকলোৱে দেখিছে যে প্ৰথম দহটা অযুগ্ম সংখ্যাৰ গঢ় কিমান গতিকে একেই মেথডৰে আমি কৰিব চেষ্টা কৰিম যিহেতু সূত্ৰ যিহেতু প্ৰশ্নবোৰ বেলেগ বেলেগ গতিকে ইয়াৰ সূত্ৰটো নিশ্চয়কৈ বেলেগ হ'ব কিন্তু প্ৰশ্নটো সমাধান কৰাৰ যি সময় সেই সময় কিন্তু একেই থাকিব অৰ্থাৎ এই প্ৰশ্নটোৰ বাবে মই আজি আপোনালোকলৈ লৈ আহিছো এটা ধামাকাৰ্ডাৰ শ্বৰ্ট ট্ৰিক্স ইয়াত আৰু মাত্ৰ আপোনালোকে এটা বস্তু লক্ষ্য কৰিব লাগে যে ইয়াত এনৰ মান কিমান দিয়া আছে যে ইয়াত সকলোৱে আপোনালোকে দেখিছে যে প্ৰথম দহটা যুগ্ম সংখ্যা মানে এনৰ মান কিমান দহ গতিকে ইয়াত আপোনালোকে একো মাথা মাৰিব নালাগে চিধাই দহটোৱে এন্সাৰ কৰি দিয়ক অৰ্থাৎ প্ৰথম দহটা অযুগ্ম সংখ্যাৰ যদি আপোনালোকে গঢ় উলিয়াব

ক্ৰমে সোতৰ সোতৰ ষোল্ল ওঠৰ ষোল্ল ষোল্ল ওঠৰ ওঠৰ আৰু সোতৰ বছৰ তেওঁলোকৰ গড় বয়স কিমান হ'ব নিশ্চয় আপোনালোকে প্ৰশ্নটো এনেকুৱা ধৰণৰ প্ৰশ্ন যিহেতু গতিকে এই প্ৰশ্নটো আপোনালোকে সকলোৱে ইজিলি কৰিব পাৰিব সূত্ৰ কি আছিলে মানে কি আছিলে যিবোৰ বয়স দিয়া আছে আটাইকেইজন ষ্টুডেণ্টৰে বয়সবোৰ যোগ কৰিব লাগে আৰু শেষত এনেৰে হৰণ কৰিব লাগে এন মানে হৈছে ষ্টুডেণ্টৰ যিটো সংখ্যা কিমান দিয়া আছে ষ্টুডেণ্টৰ সংখ্যা দিয়া আছে দহজন আৰু যেতিয়া এই তেওঁলোকৰ বয়সবোৰ যোগ কৰিব তেতিয়া আপোনালোকে মুঠ বয়স পাব এশ সত্তৰ বছৰ আৰু দছেৰে যেতিয়া আপোনালোকে এশ সত্তৰ হৰণ কৰিব তেতিয়া আপোনালোকে উত্তৰ পাব সোতৰ অৰ্থাৎ এই যিটো প্ৰশ্ন এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব এ নম্বৰ অপশ্যনটো আৰু তেওঁলোকৰ গড় বয়স হ'ব সোতৰ বছৰ বন্ধুসকল আপোনালোকে সকলোৱে নিশ্চয়কৈ ভাল পাইছে নহয় নে কেনেকুৱা পাইছে ভিডিঅ'টো চাই সকলোৱে জনাব যদি ভাল পাইছে আপোনালোকৰ যিমানবোৰ ফ্ৰেণ্ডছ আছে সকলোৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আগবাঢ়িছোঁ পিছৰো প্ৰশ্নলৈ বন্ধুসকল চাওক বিশজন মানুহৰ গড় বয়স ক্ৰমে বিশ বছৰ দহজন মানুহ বৃদ্ধিৰ ফলত নতুন যিটো গঢ় সেই গড়টো হ'ল পোন্ধৰ বছৰ গতিকে নতুনকৈ অহা দহজন মানুহৰ গড় বয়স কিমান হ'ব আমাক এই প্ৰশ্নটো সমাধান কৰিব দিছে গতিকে আমি এই প্ৰশ্নটো কেনেকৈ সমাধান কৰিম প্ৰথমে আপোনালোকে এই প্ৰশ্নটো সমাধান কৰিলে এটা বস্তু মন কৰিব লাগিব যে বিছজন মানুহৰ গড় বয়স কি কৈছে বিছ বছৰ গতিকে বিছজন মানুহৰ কিমান হ'ব মুঠ বয়সটো আপোনালোকে উলিয়াব লাগিব প্ৰথম কথা যে বিছজন মানুহৰ যিহেতু গড় বয়স বিছ বছৰ গতিকে বিছজন মানুহৰ আপোনালোকে এনেকৈ লিখি লওক মই যেনেকৈ লিখি দিছোঁ যে বিছজন মানুহৰ বিছজন মানুহৰ মুঠ যিটো বয়স মুঠ বয়স কিমান হ'ব মুঠ বয়স হ'ব বিছ পুৰণ বিছ মানে মুঠ বয়স কিমান হ'ব চাৰিশ বছৰ মানে বিছজন মানুহৰ গড় বয়স আমাক দিছিলে প্ৰশ্নটোত বিছ বছৰ বুলি আমি উলিয়াইছোঁ কিমান মুঠ বছৰটো মুঠ বছৰ কিমান চাৰিশ বছৰ বিছজন মানুহৰ পিছত কি হ'ল পিছত আকৌ আহিল যে দহজন মানুহ গতিকে প্ৰথমে আছিল বিছজন মানুহ পিছত আহিল কিমান দহজন গতিকে এইবাৰ আমি কিমান পালোঁ ত্ৰিছজন মানুহ হ'ল ত্ৰিছজন মানুহৰ মুঠ বয়স কিমান হ'ব বিশজন মানুহৰ মুঠ বয়স পাইছিলোঁ আমি চাৰিশ বছৰ ত্ৰিছজন মানুহৰ যিটো গড় গড় কিমান আছে পোন্ধৰ বছৰ গতিকে মুঠ কিমান হ'ব পোন্ধৰৰ লগত ত্ৰিছ আপোনালোকে পূৰণ কৰিব লাগিব যেতিয়া আপোনালোকে পোন্ধৰৰ লগত ত্ৰিছ পূৰণ কৰিব তেতিয়া কিমান পাব চাৰিশ পঞ্চাছ বছৰ পাব মানে চাওক প্ৰথমে বিছজন যি মানুহ আছিল বিশজন মানুহৰ মানে মুঠ বয়স কিমান আছিল চাৰিশ বছৰ পিছত দহজন অহাৰ পিছত সেই দহজনৰ যোগ মানে বয়সটো যোগ কৰাৰ লগে লগে নতুন বয়স কিমান হ'ল চাৰিশ পঞ্চাছ বছৰ মানে কিমান বছৰ বাঢ়িল নিশ্চয় আপোনালোকে সকলোৱে গম পালে যে পঞ্চাছ বছৰ বাঢ়িলে পঞ্চাছ বছৰ কিমানটা মানুহৰ পৰা বাঢ়িলে

অন্য এটা বেলেগ টপিকলৈ অৰ্থাৎ তাত আমি আলোচনা কৰিম যিটো অনুপাত সমানুপাত যিহেতু এইটো এটা বহুতেই গুৰুত্বপূৰ্ণ টপিক হয় যিকোনো কম্পেটিটিভ এক্সামৰ গতিকে তাৰ বাবে মই আজি আপোনালোকলৈ লৈ আহিছো ধামাকাডাৰ চট ট্ৰিকটো দিছে এ অনুপাত বি সমান দুই অনুপাত তিনি বি অনুপাত চি সমান পাঁচ অনুপাত চাৰি আৰু চি অনুপাত ডি সমান তিনি অনুপাত সাত তেতিয়াহ'লে এ অনুপাত বি অনুপাত চি অনুপাত ডিৰ মান কিমান হ'ব আমাক এইটো উলিয়াব দিছিল গতিকে এইটো আপোনালোকে কেনেকে কৰিব যদি আপোনালোকে ফৰ্মেলি সূত্ৰত কৰিব যায় তেতিয়াহ'লে আপোনালোকৰ মিনিমাম দুই মিনিট সময় ল'ব কিন্তু মই আপোনালোকক আজি যিহেতু শ্বৰ্ট ট্ৰিক্স দি আছো গতিকে জাষ্ট আপোনালোকক ত্ৰিছ ছেকেণ্ডৰ ভিতৰত এইটো মই সমাধান কৰি দেখুৱাম প্ৰথমে আপোনালোকে এনেকৈ লিখি লওক যে এ এইচ টু বি ই টু চি ইচ টু ডি এনেকৈ আপোনালোকে লিখি লওক এতিয়া আপোনালোকে কাম কৰক যে এইচ টু বিৰ মান কিমান দিয়া আছে এইচ টু বিৰমান দিয়া আছে দুই অনুপাত তিনি হয়নে তাৰপিছত আপোনালোকে লিখক যে বি ইছ টু চিৰ মান কিমান দিয়া আছে বিৰ মানটো বিৰ তলত লিখিব চিৰ মান টো চিৰ মানে চিৰ তলত লিখিব কিমান দিয়া আছে পাঁচ অনুপাত চাৰি তাৰপিছত ইয়াৰ পিছৰ ষ্টেপটো কৰক যে পিছৰ ষ্টেপটো কি দিয়া আছে চি অনুপাত দি মানে চিৰ মানটো চিৰ তলত লিখিব কিমান আছে তিনি তাৰ পিছত অনুপাত দি ডিৰ মান কিমান দিয়া আছে সাত এতিয়া আপোনালোকে এইখিনি এনেকৈ চিনটো শেষ কৰি দিয়ক এতিয়া অকণমান আপোনালোকৰ হাতত মাত্ৰ কাম আছে কামখিনি আপোনালোকে ফুলফিল কৰক এই যে ইয়াত দুটা ঘৰ খালী দেখিছে আপোনালোকে প্ৰথমটো লাইনত দেখিছেনে দুটা ঘৰ খালী ইয়াত আপোনালোকে কি কৰক এই যিটো কাষৰ নম্বৰ আছে এই কাষৰ নম্বৰটো আপোনালোকে ইয়াত লিখি দিয়ক মানে আপোনালোকে ইয়াতো লিখিব লাগিব তিনি ইয়াতো লিখিব লাগিব তিনি এনেকৈ আপোনালোকে লিখি দিয়ক এতিয়া চাওক দুই দুয়ে এটা এটা খালী লিখিছে হয়নে গতিকে এইবাৰ কি কৰিব লাগিব এইপিনে যি মানে লেফ্ট চাইডৰ যিটো খালী ঘৰ আছে তাত আপোনালোকে লিখিব লাগিব পাঁচ ঠিক আছে তাৰপিছত যিটো ৰাইট চাইডৰ খালী ঘৰ আছে তাত আপোনালোকে লিখিব লাগিব চাৰি মানে কাষৰ যিটো সংখ্যা সেই সংখ্যাটো কাষত লিখি দিব লাগে ঠিক আছে নিশ্চয় আপোনালোকে সকলোৱে বুজি পাইছে গতিকে এইবাৰ চাওক যিহেতু লাষ্ট লাইনটোলৈ আহিছো লাষ্ট লাইনটোত কি আছে লেফ্ট চাইডে দুটা ঘৰ খালী আছে কাষত কি আছে তিনি আছে গতিকে দুয়োটাতে আপোনালোকে তিনি তিনি লিখি দিব লাগিব একো নাই বহুত চিম্পুল হয় এতিয়া আপোনালোকে জাষ্ট এটা সৰু কাম কৰিব লাগে কি কৰিব লাগিব আপোনালোকে এনেকৈ থিয়কে সংখ্যাবোৰ পূৰণ কৰিব লাগে তাৰপিছত আপোনালোকে উত্তৰটো পাই যাব যেতিয়া আপোনালোকে এনেকৈ পূৰণ কৰিব তেতিয়া আপোনালোকে কিমান পাব তিনি চাৰি গুণ বাৰ বাৰ সাত গুণ কিমান পাব চৌৰাশী পাব হয়নে ফোন কৰক তিনি চাৰিগুণ বাৰ বাৰ তিনিগুণ কিমান হ'ব বাৰ তিনি গুণ হ'ব ছয় ত্ৰিশ হয়নে এতিয়া আপোনালোকে পূৰণ কৰক তিনি পাঁচ গুণ পোন্ধৰ পোন্ধৰ তিনি গুণ হ'ব পঞ্চল্লিছ তাৰ পিছত আপোনালোকে দুই পাঁচ গুণ দহ দহ তিনি গুণ কিমান হ'ব ত্ৰিশ মানে আপোনালোকে কিমান পালে ত্ৰিছ অনুপাত পঞ্চল্লিছ অনুপাত ছয়ত্ৰিশ অনুপাত চৌৰাশী হয়নে এইটো আপোনালোকে পালে আৰু আপোনালোকে যদি উত্তৰবোৰ চাই এইটো আপোনালোকে ক'তো দেখা নাপাব হয়নে গতিকে আপোনালোকে এটা কাম কৰক এইটো যদি পাৰে লগিষ্টৰ ওপৰলৈ লৈ যাওক কি হ'ব ত্ৰিছ তাৰপিছত পঞ্চল্লিছ তাৰপিছত আপোনালোকে পাইছে ছয়ত্ৰিছ তাৰপিছত আপোনালোকে পাইছে চৌৰাশী হয়নে এইটো যদি আপোনালোকে লঘিষ্ঠৰ ৰূপলৈ নিয়ে তেতিয়াহ'লে আপোনালোকে আপোনালোকে এইটো লঘিষ্ঠৰ ৰূপলৈ নিয়ে তেতিয়াহ'লে আপোনালোকে দেখিব যে আটাইকেইটা সংখ্যকাকে তিনিৰে বিভাজ্য হ'ব অৰ্থাৎ তিনিৰে ত্ৰিছক যাব দহ বাৰ তিনিৰে পঞ্চল্লিছক যাব পোন্ধৰ বাৰ তিনিৰে ছয়ত্ৰিছক যাব বাৰ বাৰ আৰু তিনিছে চৌৰাশীক যাব কিমান বাৰ তিনিৰে চৌৰাশীক যাব আঠাইছ বাৰ হয়নে গতিকে এতিয়া আপোনালোকে চাওক যে এই যিটো দহ অনুপাত পোন্ধৰ অনুপাত বাৰ অনুপাত আঠাইছ হয়নে এইটো নিশ্চয় আপোনালোকে এ নম্বৰ যিটো অপশ্যন এই নম্বৰ অপশ্যনত দেখিবলৈ পাইছে হয়নে গতিকে ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব এ নম্বৰ অপশ্যনটো ইয়াৰ পিছত আগবাঢ়িছো ইয়াৰ পৰৱৰ্তী প্ৰশ্নটোলৈ একে ধৰণৰ প্ৰশ্ন বহুত বেছি গুৰুত্বপূৰ্ণ হয় চাওক যদি প্ৰশ্নটোত চাওক প্ৰশ্নটো হৈছে যদি এ অনুপাত বি ইকুৱেল তিনি অনুপাত পাছ হয় আৰু বি অনুপাত চি ইকুৱেল দুই অনুপাত পাছ হয় তেন্তে এ অনুপাত বি অনুপাত চি কিমান একেই কথা এইবাৰ আপোনালোকে আগৰ দৰে এ বি চি এনেকে লিখি লওক এ বি চি লিখিলে ন এইবাৰ আপোনালোকে এটা কাম কৰক যে এ বিৰ মান লিখি দিয়ক কি আছিলে তিনি আৰু পাঁচ আছিলে বি চিৰ মান কিমান আছিলে দুই আৰু পাঁচ আছিলে হয়নে গতিকে আপোনালোকে এইখিনি ফুলফিল কৰক যিখিনি খালী ঠাই আছে তাত ফুলফিল কৰি দিয়ক এইপিনে পাঁচ হ'ব এইপিনে দুই হ'ব হয়নে তাৰপিছত কি আছে পাঁচ পাঁচ গুণ আছে পঁচিছ পাঁচ দুই গুণ হ'ব দহ তাৰপিছত কি হ'ব তিনি দুই গুণ হ'ব ছয় হয়নে মানে ছয় অনুপাত দহ অনুপাত পঁচিছ নিশ্চয় আপোনালোকে দেখিছে যে ডি নম্বৰ অপশ্যনটোত আছে ছয় অনুপাত দহ অনুপাত পঁচিছ গতিকে ডি নম্বৰ অপশ্যনটো হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ বন্ধুসকল বহুত বেছি গুৰুত্বপূৰ্ণ হয় এই প্ৰশ্নবোৰ আপোনালোকে ভালদৰে মনোযোগেৰে সকলোৱে চাব আৰু আপোনালোকৰ যি নটবুক নোটবুকত এইবোৰ সকলোৱে নোট কৰি ৰাখি থৈ দিব বন্ধুসকল চাওক আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ যদি এ অনুপাত বি ইকুৱেল দুই অনুপাত তিনি হয় আৰু বি অনুপাত চি ইকুৱেল পাঁচ অনুপাত চাৰি হয় তেতিয়া এ অনুপাত চি কিমান এইবাৰ আমাক এ বি চি উলিয়াব দিয়া নাই মাত্ৰ এ আৰু চিৰ অনুপাত উলিয়াব দিছে আপোনালোকে একেইখিনি কথা একেইদৰে লিখি লওক প্ৰথমে আপোনালোকে এনেকৈ এ বি চি লিখি লওক ঠিক আছে এ বি চিৰ মানবোৰ বহুৱাই দিয়ক এৰ মান কিমান আছিলে দুই বীৰমান আছিলে প্ৰথম ক্ষেত্ৰত তিনি হয়নে বীৰমান আছিলে প্ৰথম ক্ষেত্ৰত তিনি তাৰপিছত ছেকেণ্ড ক্ষেত্ৰত কি আছে বীৰমান আছে পাঁচ আৰু চিৰমান কিমান আছে চাৰি আছে হয়নে গতিকে এইখিনি আপোনালোকে পূৰণ কৰি লওক মাজতে খালী যিখিনি ঠাই পালে খালী ঠাইখিনি ফুলফিল কৰি লওক এনেকৈ কিমান পাইছে তিনি চাৰি গুণ হৈছে বাৰ তাৰপিছত পাঁচ তিনি গুণ পোন্ধৰ দুই পাঁচ গুণ কিমান দহ হয়নে গতিকে আমাক উলিয়াব কি দিছে এ আৰু চি মানে বি নম্বৰ যিটো লাইন এইটো আমি চাব নালাগে কি আছে এৰমান পাইছো আমি দহ চিৰ কিমান পাইছো বাৰ মানে দহ অনুপাত এতিয়া আপোনালোকে দহ অনুপাত সকলোৱে দেখিছে যে কত নাই গতিকে এইটো আপোনালোকে লঘিষ্ট ৰূপলৈ লৈ যাওক কি হ'ব লঘিষ্ট ৰূপলৈ নিলে দূৰৰে হৰণ যাব পাঁচ বাৰ এইটো মানে পাঁচ অনুপাত ছয় হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ মানে যিটো অপশ্যন ডি নম্বৰ অপশ্যনটো হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ নিশ্চয় আপোনালোক সকলোৱে আগবাঢ়িছোঁ প্ৰশ্নটো আপোনালোকে সকলোৱে চাওক যে যদি এ অনুপাত বি অনুপাত চি ইকুৱেল চাৰি অনুপাত ছয় অনুপাত আঠ হয় আৰু যদি এৰ মান এশ ষাঠি হয় তেন্তে মুঠ পৰিমাণ কিমান মানে কিবা এটা বস্তু আছে বস্তুটোৰ আমাক মুঠ পৰিমাণ উলিয়াব দিছে তাৰ অনুপাত আমাক এনেকে দিছে এ অনুপাত বি অনুপাত চি মানে দিছে যে চাৰি অনুপাত ছয় অনুপাত আঠ আৰু এৰ যিটো মান এইৰ মান কিমান বুলি কৈছে এশ ষাঠি বুলি কৈছে হয়নে গতিকে আপোনালোকে এই ক্ষেত্ৰত কি কৰিব যিহেতু আপোনালোকে নাজানে আপোনালোকে ধৰি লওক যে লেট আপোনালোকে এনেকৈ ধৰি লওক যিটো পৰিমাণ মুঠ পৰিমাণ আপোনালোকে ধৰি লওক এক্স ঠিক আছে ইয়ালৈকে আপোনালোকে পালে ন বুজি এতিয়া কি কৈছে এই যিটো এক্সৰ মুঠ পৰিমাণৰ মানে মুঠ পৰিমাণৰ কি কৰিব লাগিব মুঠ পৰিমাণৰ পৰা আপোনালোকে এশ ষাঠিটো উলিয়াব লাগে হয়নে মুঠ পৰিমাণৰ পৰা আপোনালোকে এই এশ ষাঠিটো উলিয়াব পাৰিব তাৰ আগত আপোনালোকে এটা কাম কৰিব লাগিব এই যিবোৰ অনুপাত আছে অনুপাতবোৰ আপোনালোকে প্ৰথমে যোগ কৰিব লাগিব কি হ'ব ছয় চাৰি দহ দছে এশে ওঠৰ মানে অনুপাতবোৰৰ যোগ ফল আপোনালোকে উলিয়াই ল'ব লাগিব কিমান পাব ওঠৰ পাব হয়নে গতিকে এই এক্সৰ পৰা আপোনালোকে কি কৰক এই ওঠৰ ভাগৰ কিমান উলিয়াইছিল এৰ মান কিমান আছিল চাৰি গতিকে আপোনালোকে এনেকে লিখক এক্স পূৰাণ ওঠৰ ভাগৰ চাৰি সমান এশ ষাঠি আপোনালোকে সকলোৱে এনেকে লিখি লওক এতিয়া আপোনালোকে এক্সৰ মানে ঠিক আছে মানে এনেকে লিখিব লাগে এইটো এক্সৰ ওঠৰ ভাগৰ চাৰি মানে এশ ষাঠি মানে মুঠ পৰিমাণৰ ওঠৰ ভাগৰ চাৰি অংশ মানে কিমান হয় এশ ষাঠি হয় চিম্পুলকে আপোনালোকে এনেকে বুজি যাওক গতিকে আপোনালোকে এটা কাম কৰক মানে কি হ'ব এইটো এক্সটো কাৰ লগত পূৰাণ হ'ব চাৰিৰ লগত পূৰাণ হ'ব মানে হ'ব ইয়াতে চাৰি এক্স তলত কি হ'ব আঠ হ'ব সমান কি এশ ষাঠি হ'ব হয়নে এতিয়া আপোনালোকে সেইপিনে গলে কি হব পূৰণ হ'ব হয়নে আঠ নহয় গতিকে হৰণ সেই হ'ব পূৰণ হ'ব হয়নে গতিকে চাৰি এক্সটো থাকি যাব বা আগত চিণ্ডাল দিব চাৰি এক্স ছান এশ ষাঠি পুৰণ ওঠৰ হৈ গল আপোনালোকৰ ইয়ালৈকে এতিয়া আপোনালোকে এটা বস্তু চাওক চাৰি এক্স মানে সেই ইমানখিনি এক্স মানে কি হব সেইটো ইয়াতে পুৰণ আছে সেইপিনে গলে কি হব হৰণ হব মানে এশ ষাঠি পূৰণ ওঠৰ শৰণ চাৰি আৰু চাৰিৰে এশ ষাঠি কিমান বাৰ যাব চল্লিছ বাৰ যাব মানে এতিয়া আপোনালোকে পূৰণ কৰক চল্লিছ আৰু ওঠৰ যেতিয়া আপোনালোকে চল্লিছ আৰু ওঠৰ পূৰণ কৰিব তেতিয়া আপোনালোকে পাব সাতশ বিছ ঠিক আছে তেতিয়া আপোনালোকে কিমান পাব সাতশ বিছ পাব আৰু এই সাতশ বিছটোৱে হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ অৰ্থাৎ হ'ব সাতশ বিছ যিটো এ নম্বৰ অপশ্যন এ নম্বৰ অপশ্যনটো হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ নিশ্চয় আপোনালোকে সকলোৱে বুজি পালে আজি লোৱা প্ৰশ্নবোৰ বহুত বেছি গুৰুত্বপূৰ্ণ হয় সকলোৱে আটাইবোৰ প্ৰশ্ন নিজৰ নিজৰ নোটছবুকত নোট কৰি ৰাখিব আৰু বন্ধুসকল ভিডিঅ'টোত আজি এইকেইটাই প্ৰশ্ন মই আপোনালোকৰ লৈছিলোঁ কেনেকুৱা পালে ভিডিঅ'টো চাই সকলোৱে জনাব যদি ভাল পাইছে ভিডিঅ'টো তেতিয়াহ'লে সকলোৱে ভিডিঅ'টো লাইক কৰিব আপোনালোকৰ যিমানবোৰ ফ্ৰেণ্ডছ আছে সকলো ফ্ৰেণ্ডছলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু শেষত বন্ধুসকল আপোনালোকে এটা কথা কওঁ যে যদি আপোনালোকে মোৰ চেনেলত এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে তেতিয়া হলে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেলাইকনটো প্ৰেছ কৰিব গতিকে বন্ধুসকল আজিলৈ সকলোকে এৰিছো লগ পাম মোৰ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়াহ'লে বাই বাই জয় আয়ক